গুড মৰ্ণিং ষ্টুডেণ্ট আজি গণিতৰ ফাইভ পইণ্ট থ্ৰী অনুশীলনীৰ কুৱেশ্যন নম্বৰ টু সমাধান কৰা হ'ব এই কুৱেশ্যন নম্বৰ টু ওৱানত দিয়া আছে যোগফল নিৰ্ণয় কৰা এই সমান্তৰ প্ৰগতিৰ যিমানকেইটা পদ আছে এই পদকেইটাৰ আমি যোগফল উলিয়াব লাগে ইয়াত মই কেনেকৈ কৰিছোঁ চোৱা ছলিউচন সমাধান ইয়াত এ ইজকুৱেল টু ছেভেন প্ৰথম পদ চেভেন ডি ইজকুৱেল টু কি হ'ব ছেকেণ্ড টাৰ্ম মাইনাছ ফাৰ্ষ্ট টাৰ্ম তৃতীয় পদ দ্বিতীয় পদৰ পৰা প্ৰথম পদটো কি কৰিব লাগিব বিয়োগ কৰিব লাগিব বা তৃতীয় পদৰ পৰা দ্বিতীয় পদ বিয়োগ কৰিলেও হ'ব বা চতুৰ্থ পদৰ পৰা তৃতীয় পদ বিয়োগ কৰিব লাগিব ইয়াত মই দ্বিতীয় পদৰ পৰা প্ৰথম পদ বিয়োগ কৰিছোঁ ডি ইজকেল টু টেন এণ্ড হাফ মাইনাছ ছেভেন এই টেন এণ্ড হাফ যিটো বগ্নাংশ সেইটো মিশ্ৰ বগ্নাংশ ইয়াক আমি অপ্ৰকৃত বগ্নাংশলৈ নিলোঁ আৰু ইয়াক চিম্প্লিফাই কৰাৰ পিছত সৰল কৰাৰ পিছত আমি কি পাইছোঁ ছেভেন বাই টু পাইছোঁ গতিকে সাধাৰণতে কি পোৱা গ'ল ডি পোৱা গ'ল ডি কিমান পোৱা গৈছে ছেভেন বাই টু আৰু কি দিয়া আছে এ এ নিজিকলটো কি দিছে এইট্টি ফ'ৰ সেইটো অন্তিম পদ সসীম সমান্তৰ প্ৰগতি যাৰ সীমিত সংখ্যক পদ থাকে ইয়াৰ অন্তিম পদটো হৈছে এইট্টি ফ'ৰ ইয়াত এ এন ইজিকলটো লিখা হৈছে এইট্টি ফ'ৰ আমি জানো যে এ এ এন ইজিকলটো কি এ প্লাছ এন মাইনাছ ওৱান হৌ ইন টু ডি এনটম পদৰ ফৰ্মুলাটো আমি জানো যে ইয়াত যদিও এইটো অন্তিম পদ কিন্তু আমি এনটম পদৰ ফৰ্মুলা কি জানো এ প্লাছ এন মাইনাছ ওৱান হল ইন টু ডি ইজিকেল টু এইটি আমাৰ ইয়াত প্ৰশ্ন দিছে কি এইটি ফ'ৰ গতিকে এইট্টি ফ'ৰটো আছেই ইজিকেল টু এইটি ফ'ৰ বুজি পাইছা এতিয়া এৰ মান বহোৱা হৈছে ছেভেন এন মাইনাছ ওৱান ইন্টু চেভেন বাই টু ডিৰ ভেলু কিমান পাইছিলোঁ ছেভেন বাই টু চ' আমি ইয়াত ডি ডি ভেলু বহাইছোঁ ইজিকেল টু কি পালোঁ এইট্টি ফ'ৰ নৱ ইউ চি ছেভেন প্লাছ ছিল এন মাইনাস ওয়ান দিচ টার্ম টার্ম কি হব এন মাইনাস ওয়ান ইন্টু সেভেন বাই আমি ইয়াত ৰাখি বাউফালে যেহেতুকে আমি এনের ভ্যালু উলিয়াম আর প্লাসেভেন ৰাইট সাইডত যাব মাইনাস হয় এইটি ফোর এতিয়া সেভেন এটা এন কি হৈ আছে এইটি পৰা মাইনাস কৰিলে সেভেন্টি সেভেন আর এই দুইটো বাউফালে ইয়াত হরণ হিসাবে আছে অসুফালে কি হ'ব পূৰণ হৈ যাব এইটো ছেভেন টু পূৰণ হিচাপে আছে গতিকে ই কি হৈ যাব পৰণ হৈ যাব এতিয়া হাতেৰে ছেভেণ্টি চেভেনক কাটিলে এঘাৰ বাৰ যাব এঘাৰৰ লগত দুই পূৰণ কৰিলে কিমান পাম টুৱেণ্টি টু পাম চ' এন মাইনাছ ওৱান ইজিকুল টু টুৱেণ্টি টু অ'ৰ এন ইজিকেল টু টুৱেণ্টি টু প্লাছ ওৱান সেই মাইনাছ ওৱান টু সুফালে গ'লে প্লাছ ওৱান হ'ব টুৱেণ্টি টু প্লাছ ওৱান ইজিকুল টু টুৱেণ্টি থ্ৰী এতিয়া এছ ইজিকেল টু এন বাই টু হল ইন্টু এ প্লাছ এ এন এইটো সসীম সমান্তৰ প্ৰগতিৰ ক্ষেত্ৰত এন বাই টু হল ইণ্টু এ প্লাছ এ এন এইটো কেনেকৈ হয় এইটো আমি চাই লওঁ আমি আগতে জানিছোঁ যে সমান্তৰ প্ৰগতিৰ এনটা পদৰ সমষ্টি এছ এন ইজিকলটো কি আছিলে এন বাই টু হল ইণ্টু টুৱাইছে প্লাছ এন মাইনাছ ওৱান ইণ্টু সেইটো সূত্ৰ এতিয়া ইয়াত আমি কি কৰিম এন বাই টু লিখিলোঁ ইয়াক এন এ প্লাছ এ লিখা হ'ল আৰু এন মাইনাছ ওৱান শল ইন্টু ডি দিয়া হ'ল এইটো আইচেক আমি এ প্লাছ এ লিখিলোঁ এনেকৈ কৰিলে কি হ'ব এন বাই টু আৰু এ প্লাছ আৰু এ প্লাছ এন মাইনাছ ওৱান শ'ল ইণ্টু ডি সেইটো আমি কি লিখিম এ এন সেইকাৰণে এইটো এই এচ এনক আমি এইধৰণেও আমি কি কৰিব পাৰি প্ৰকাশ কৰিব পাৰি এই ফৰ্মুলাটো ক'ত খাটিব যোনটো সমান্তৰ প্ৰগতি সসীম সমান্তৰ প্ৰগতি যাৰ অন্তিম পদটো আছে এই এ এনে কি বুজাব অন্তিম পদ বুজাব ইয়াতো এ এনটো অন্তিম পদ কিমান এইট্টি ফ'ৰ গতিকে আমি এৰ ভেলু চেভেন বহালোঁ ইয়াৰ এইট্টি ফ'ৰ বহোৱা হৈছে দুয়োটা যোগ কৰি কিমান পোৱা গ'ল নাইণ্টি ওৱান আৰু টুৱেণ্টি থ্ৰী ডিভাইডেড বাই টু এতিয়া টুৱেণ্টি থ্ৰীক আমি নাইণ্টি ওৱানৰে পৰণ কৰিলে কিমান পাম টু থাউজেণ্ড নাইনটি থ্ৰী গতিকে টু থাউজেণ্ড নাইণ্টি থ্ৰী ডিভাইডেড বাই টু এতিয়া টু থাউজেণ্ড নাইণ্টি থ্ৰীক যদি তুমি দুইৰে হৰণ কৰা কি পাবা ওৱান থাউজেণ্ড ফৰ্টি ছিক্স আৰু বাক্ষেক কি থাকিব ওৱান থাকিব ইয়াক আমি কেনেকৈ লিখিম ওৱান থাউজেণ্ড ফৰ্টি ছিক্স এণ্ড হাফ হৈছে গতিকে এই যিটো প্ৰগতিৰ এইকেইটা পদৰ যুগ ফল কিমান পাইছোঁ আমি ওৱান থাউজেণ্ড ফৰ্টি ছিক্স এণ্ড হাফ বুজি পাইছা নহয় এইবার আমি দুই নম্বর প্রশ্ন লেন নাম্বার টু দুইয়র দুই তাত কি দিছে যুগফল নির্ণয় করিব দিছে ইয়ার প্রথম পদ দিছে কি থার্টি ফোর তার অন্তিম পদটি দিছে টেন হয় নয় প্রথম পদ দিছে থার্টি ফোর অন্তিম দিছে টেন ইয়াত সমাধান একেদরে করা হয়েছে ইয়াত এ ইজ ইকল টু থার্টি ফোর দ্য ফার্স্ট টার্ম ডি ইজ ইকল টু থার্টি টু মাইনাস থার্টি ফোর সেকেন্ড টার্মর ফার্স্ট টার্ম মাইনাস হব ইজিকুল টু কি মাইনাছ টু আৰু এন অন্তিম পদ যিটো সেইটো কি আছে টেন আছে ঠিক আছে গতিকে এ এন ইজিকেল টু আমি কি পাইছোঁ এ প্লাছ এন মাইনাছ ফ'ৰ ইন টু ডি হে ইমপ্লাই আমি এৰ ভেলু বঢ়াই দিওঁ থাৰ্টি ফ'ৰ এন মাইনাছ ওৱানৰ আমি ভেলু নাজানো ডিৰ ভেলু কিমান আছে মাইনাছ টু ইজিকেল টু এ এনৰ ভেলু কিমান টেন বুজি পাইছা অ এইটো প্লাছে মাইনাছে কি হ'ব মাইনাছ মাইনাছ টু হ'ল ইণ্টু এন মাইনাছ ওৱান ইজ ইকুৱেল টু সুফালেতো টেন আছেই আৰু বাওঁফালৰ থাৰ্টি ফ'ৰটো যেতিয়া ৰাইট হেণ্ড চাইডত যাব তেতিয়া কি হ'ব মাইনাছ থাৰ্টি ফ'ৰ হ'ব বুজি পাইছা অ এন মাইনাছ ওৱান ইজ ইকুৱেল টু টেন মাইনাছ থাৰ্টি ফ'ৰ ইজ ইকুৱেল টু কি মাইনাছ টুৱেণ্টি ফ'ৰ হয়নে নহয় আৰু মাইনাছ টু হৰণ হৈ যাব ঠিক আছে এতিয়া ৰিজাল্ট কি আহিব এন মাইনাছ ওৱান ইজিকেল টু দুইৰ বাৰ গুণ কিমান চৌব্বিছ দুইৰে কাটিলে কিমান বাৰ যাব বাৰ বাৰ যাব আৰু মাইনাছ মাইনাছ কেঞ্চেল হৈ যাব অ এন ইজিকেল টু টুৱেলভ প্লাছ ওৱান অঁ এন ইজিকেল টু কিমান থাৰ্টিন এন ইজিকেল টু থাৰ্টিন এতিকে এটাকে এছ এন বা এছ এছ ইজিকেল টু কি আমি পাইছোঁ এন বাই টু হল ইণ্টু এ প্লাছ এ এন এ প্লাছ এ এন এন এনৰ ভেলু আমি কিমান পালোঁ থাৰ্টি ডিভাইডেড বাই টু এৰ ভেলু আমি কিমান পাইছিলোঁ থাৰ্টি ফ'ৰ প্ৰশ্নত আছে প্ৰথম পথ এ ইজকুৱেল টু থাৰ্টি ফ'ৰ আৰু এ এন টু আমি কিমান পাইছিলোঁ টেন ছ' কি হ'ব ইয়াত থাৰ্টি ফ'ৰ প্লাছ টেন বুজি পাইছা এতিয়া কি হ'ব থাৰ্টি থাৰ্টিন ডিভাইডেড বাই টু আৰু এইটো যোগ কৰিলে আমি কিমান পাম ফৰ্টি ফ'ৰ দুই এৰে কাটি দিওঁ কিমানবাৰ যাব বাইছ পাৰ যাব কি কিমান আহি আছে এতিয়া থাৰ্টিন ইনটু টুৱেণ্টি টু পূৰণ কৰি চাওঁ তেৰক বাইছেৰে পূৰণ কৰোঁ দুই তেৰ গুণ কিমান ছাব্বিছ দুই তেৰ গুণ ছাব্বিছ ছিক্স এইট টু কিমান পাইছোঁ টু হাণ্ড্ৰেড এইটি ছিক্স